নমস্কাৰ মোৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আশা কৰোঁ সকলোৰে খবৰ ভাল। আজি মই বি এ থাৰ্ড ছেমিষ্টাৰত তোমালোকৰ এডুকেশ্যনৰ পাৰ্ট টু ভিডিঅ' মই আলোচনা কৰিছোঁ। পাৰ্ট টু ভিডিঅ'ত তোমালোকৰ সকলোবিলাক প্ৰশ্নতে আলোচনা কৰা হৈছে। শিক্ষা সমাজ বিজ্ঞানৰ প্ৰয়োজনীয়তা, ইয়াত তোমালোকৰ শিক্ষা সমাজ বিজ্ঞানৰ প্ৰয়োজনীয়তা কি, সেই সম্পৰ্কে তোমালোকৰ হয়তো 5 মাৰ্কৰ কুৱেশ্যন আহিব পাৰে। তোমালোকে এনেধৰণৰ কুৱেশ্যনবিলাক তোমালোকে ছেচনেল বা ফাইনেল এক্সামৰ বাবে এতিয়াৰ পৰা ভালকৈ চাবা, কিন্তু মই পাছত এনেধৰণৰ কুৱেশ্যনবিলাক নেদাওঁ। এতিয়াতে মই, কাৰণ বহুকেইখন ছাবজেক্ট আছে, সকলো বিষয়ে মই আলোচনা কৰিম। সেয়ে মই সকলো বিষয়ে লাহে লাহে দিবলৈ চেষ্টা কৰিছোঁ। তোমালোকৰ পাৰ্ট ওৱান ভিডিঅ'টো সকলোৱে চাই চাবলৈ আশা ৰাখিলোঁ। এইখন হৈছে পাৰ্ট টু ভিডিঅ', আৰু ইয়াত ভিতৰত তোমালোকৰ সামাজিক আচৰণ আছে, অৰ্থাৎ শিক্ষা সমাজ বিজ্ঞানৰ ক্ষেত্ৰত সামাজিক আচৰণ অৰ্থাৎ সমাজখনৰ আচৰণৰ ক্ষেত্ৰত শিক্ষা বিশেষভাৱে গুৰুত্ব আৰোপ কৰে, অৰ্থাৎ ছাত্ৰ ছাত্ৰীসকলৰ মাজত উৎপাদন, ৰীতি নীতি, আচাৰ ব্যৱহাৰ, ধৰণকৰণ, এইসকল শিক্ষাৰ ক্ষেত্ৰত এক মাধ্যমীয় সম্ভৱত হয়। এই বিষয়ে তোমালোকৰ পাঠ্যপুথিত আছে, আৰু শিক্ষা সমাজ বিজ্ঞান তোমালোকে কিতাপখন হয়তো পাইছা, আৰু তোমালোকৰ কি শিক্ষা সমাজ বিজ্ঞানৰ কিতাপখন যিসকলে পোৱা নাই মোক এটা কমেণ্ট কৰি মেছেজ দি দিবা। তোমালোকৰ শিক্ষা সমাজ বিজ্ঞান কিতাপখন ইতিমধ্যে নিউ এন ই পি থাৰ্ড ছেমিষ্টাৰৰ কিতাপখন আহিছে, আৰু যিসকলক লাগে মোক এটা কমেণ্ট কৰিবা। তোমালোকে কিতাপখন মোৰ ৱেবছাইটৰ পৰা তোমালোকে কিনিব পাৰিবা। শিক্ষা সমাজ বিজ্ঞানৰ গুৰুত্ব সম্পৰ্কে তোমালোকৰ যিখিনি মতামত আছে, আৰু পাৰ্ট ওৱান ভিডিঅ'টোৰ জৰিয়তে মই যিখিনি মই তোমালোকক প্ৰশ্নোত্তৰ দিছোঁ, সেইখিনি তোমালোকৰ আটাইতকৈ ইম্পৰ্টেণ্ট হয়। আৰু এইটো হৈছে তোমালোকৰ পাৰ্ট টু ভিডিঅ'। পাৰ্ট টু ভিডিঅ'ত মই এটা লং কুৱেশ্যন দিছোঁ, এইটো এটা তোমালোকৰ আটাইতকৈ ইম্পৰ্টেণ্ট কুৱেশ্যন হয়। তোমালোকে মেইনলি এইটো কুৱেশ্যন ভালদৰে চাবা, আৰু ভিডিঅ'টো ভাল লাগিলে প্লিজ কমেণ্ট কৰি